নমস্কাৰ ইউটিউব চেনেল দুই ভনীৰ আসললৈকে আপোনালোকক স্বাগতম জনালো। আজি আমি আপোনালোকৰ ওচৰত কেইযোৰমান হেণ্ডলুম আৰু পাৱাৰ লুমৰ মেখেলা চাদৰ দেখুৱাম আৰু সেই হিচাপে আমি প্ৰাইচকেইটা কৈ কৈ যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, শেষলৈকে চাব। প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ এইযোৰ পিয়'ৰ ডাইটছৰ কাপোৰ। কাপোৰযোৰত ধুনীয়া তামৰ গুণাৰে কাম কৰা আছে। এইখন চাদৰৰ আচল হয়। আচলটোত ধুনীয়াকৈ হেভি কাম কৰা আছে তামৰ গুণাৰে আৰু গোটেই গাটোত চাদৰখনৰ সৰু সৰু বুটা আছে। অতি সুন্দৰ ৰঙৰ কাপোৰ হয়। আপোনালোকৰ কাপোৰযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি পেলাই আমাক হোৱাটছএপ নম্বৰত পঠিয়াব আৰু মেখেলাখনৰ লগত আপোনাৰ ব্লাউজৰ পিচ এটাও দিয়া হৈছে লগত। অতিকৈ সুন্দৰ ৰঙৰ কাপোৰ, পিন্ধিলে যথেষ্ট ভাল লাগিব। আপোনালোকে বিচাৰিলে আমাক জনাব। মেখেলাখনৰ লগত এইটো ব্লাউজৰ পিচ দিয়া হৈছে। ব্লাউজৰ পিচটোত ছেম তামৰ গুণাৰে কাম কৰা হৈছে। বৰ্ডাৰটো খুবেই ধুনীয়া। মেখেলাখনত ঠিক চাদৰখনৰ নিচিনাই তামৰ গুণাৰে ডিজাইন কৰা আছে। সৰু সৰু বুটা আছে গোটেই গাটোত আৰু তলৰ পিনে আপোনাৰ চাদৰৰ নিচিনা হেভি পটি এটা আছে। কালাৰটো খুব ধুনীয়া হয়। আপোনালোকে পছন্দ কৰিলে আমাক নিশ্চয় জনাব। এইযোৰ ছেকেণ্ড যোৰা হয়। এইযোৰ কাপোৰৰ আপোনাৰ মেখেলাখন হৈছে পিয়'ৰ ডাইটছৰ আৰু চাদৰখন নুনি হয়। আৰু ইয়াতে চাদৰখন দেখুৱাই আছে আপোনালোকক। আৰু চাদৰখনৰ ধুনীয়াকৈ মেৰুণ কালাৰৰ সূতাৰে বুটা বচা আছে একদম ওপৰলৈকে। ধুনীয়া কম্বিনেশ্যন হয় বগা কালাৰৰ ওপৰত। আৰু এইযোৰৰ ফিক্স পাৰি হয়। এইখন আপোনালোকে ভালকৈ স্ক্ৰীনশ্বট মাৰি থ'ব যাতে আপোনালোকে অৰ্ডাৰ কৰিলে আমি গম পাই যাওঁ। যিহেতু দেখিছে আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ সৰু ডাঙৰ মিক্স শ্বেপৰ আপোনালোকৰ বুটা বচা আছে মেৰুণ কালাৰৰ। এইযোৰ পিন্ধিলে ধুনীয়া লাগিব। আৰু এইখন হৈছে মেখেলা, ইয়াৰ লগত ডাইটছৰ মেখেলা। ধুনীয়াকৈ ইয়াতো মেৰুণ কালাৰৰ সূতাৰে বুটা বচা আছে ছেম চাদৰখনৰ নিচিনা। আৰু ইয়াতে ব্লাউজৰ পিচ আছে, ধুনীয়াকৈ পটি এটা আছে যোনটো আপোনালোকে বিভিন্ন ডিজাইন কৰিব পাৰিব লগাই পেলাই। এইযোৰৰ দাম হৈছে আপোনাৰ 6,200 টকা। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট মাৰি থ'ব আৰু আপোনালোকে আমাৰ হোৱাটছএপ নম্বৰত চেণ্ড কৰি দিব। খুব ধুনীয়া কম্বিনেশ্যন। এতিয়া আমি আপোনালোকৰ আগত আকৌ লৈ আহিছোঁ এযোৰ চি ফৰ্ম আল্ট্ৰামেৰিন গ্ৰীণ কালাৰৰ পিয়'ৰ ডাইটছৰ কাপোৰ। এইখন চাদৰ হয়। চাদৰৰ আচলটো হেভি হয় য'ত মেৰুণ কালাৰৰ সূতা আৰু তামাগুণাৰে কাম কৰা আছে। ইয়াৰ গাটো সৰু সৰু বুটাৰে কাম কৰা আছে। এইটো খুব সুন্দৰ লাগিব বিয়া বা অকেজন লৈ পেলাই ধুনীয়াকৈ আপোনালোকে পিন্ধিব পাৰিব। আৰু ইয়াৰে লগত এইখন মেখেলা। মেখেলাটো ছেম আপোনাৰ চাদৰৰ পাৰিটোত যেনেকুৱাকৈ কাম কৰা আছে মেখেলাখনৰ তলতো ছেম কাম কৰা আছে। এইটো ব্লাউজৰ পিচ হয় আৰু চাদৰৰ পাৰি হয়। লগতে আপোনালোকে ইচ্ছামতে ব্লাউজ আৰু চাদৰৰ পাৰি ডিজাইন কৰিব পাৰিব। সুন্দৰ কালাৰত আছে। আপোনালোকে চাই লওক, স্ক্ৰীনশ্বট মাৰি লওক আৰু আমাক হোৱাটছএপ নম্বৰত চেণ্ড কৰি দিয়ক। এইযোৰ কাপোৰৰ প্ৰাইচটো হৈছে আপোনাৰ 6,500 টকা।
এতিয়া আমি বটল গ্রিন কালারত আপনাদের এজোর স্টেপল কটনের মেখলা চাদর দেখাইছো। এখন চাদর হয়, চাদরখন তামা গুণারে কাম করা আছে, ইয়েলো আর পিঙ্ক কালারের সূতারে কাম করা আছে। ইয়াত খুব সুন্দর ডিজাইনত এখন মেখেলা হয়। মেখেলাখনো সেম চাদরখনের পাড়িটোর নিচিনাক কাম করা আছে ইয়াতে, আর ইয়ার ব্লাউজের পিস পাব আপনাদের, আর চাদরের পাড়ি খুব সুন্দর কালারত আছে। আপনাদের যদি বিচারে ইয়ার স্ক্রিনশট লৈ আমাক হোয়াটসঅ্যাপত সেন্ড করে দিব। নেক্সট আমি দেখাইছো আপনাদের কোবাল্ট ব্লু কালারত এইজোর স্টেপল কটনের মেখেলা চাদর। ইয়ার চাদর এখন চাদরখনের পাড়িটোত ধুনিয়াকে পিঙ্ক আর ইয়েলো কালারের সূতারে বুটা বসা আছে। ধুনিয়া দেখিলে পাইছে আপনাদের চাদরখনত একটা মণিপুরী লুক আছে, মণিপুরী কাপড়ের নিচিনা একটা চাদর। আসলটো খুবই হেভি হয়, গতি আপনাদের অকেজন লৈ পেলে ধুনিয়াকে এইজোর পিন্ধিব পাৰিব। নেক্সট আমি মেখেলাখন দেখুৱাম। এইটো চাদরের পাড়ি হয়, পাড়িটো আপনাদের ধুনিয়াকে লগাই লব পাৰিব চাদরত। মেখেলাখনতো সেম চাদরের পাড়ি আসলটোর নিচিনা সেম ডিজাইনত আছে, কাপড়জোর খুবই ভাল লাগিব। মেখেলা আর চাদর কম্বিনেশনটো খুবই ভাল হয়। আপনার ভাল লাগিলে স্ক্রিনশট মারি পেলায় আমার পঠিয়াব। মেখেলাখনের ডিজাইনটো আপনাদের গোটেই ফুলকে দেখাইছো। নেক্সট আমি এইটো ব্লাউজের পিসটো দেখাম। লগত থাকা ব্লাউজের পিসটো পিঙ্ক কালারত আছে, আর সরু একটা পাড়ি আছে ব্লাউজত, খুবই ভাল লাগিব পিন্ধিলে এইজোর। এইজোর আপনাদের 1500 টাকা লাভ করব। নেক্সট হয়েছে আপনাদের এইজোর নেভি ব্লু কালারের মেখেলা চাদর, স্টেপল কটনের হয়। কাপড়জোরত ধুনিয়াকে তামা গুণারে বুটা বসা আছে, আর লগতে রঙা সূতারে বুটা বসা আছে। ইয়াত মিক্স তামা গুণা আর রঙা সূতার ফুল আছে ইয়া দেখিবলৈ পাইছে। কাপড়জোর ভাল লাগিলে আপনাদের স্ক্রিনশট মারি থব। এইখন মেখেলা, মেখেলাখনতো সেম ডিজাইন, সেম সূতারে কাম করা আছে, বিরাটেই ধুনিয়া কাপড়জোর। ভাল লাগিলে আপনাদের মেসেজ পঠিয়াব। মেখেলাখনের লগত আপনাদের ব্লাউজের পিস এটাও পাব। এইজোর কাপড় আপনাদের লাভ করব 1650। ইয়ারে লগত আপনাদের ব্লাউজের পিসও পাব। ব্লাউজের পিসটোত একটা পাড়ি আছে সরু তামা গুণারে, নিজের ইচ্ছা মতে আপনাদের এই ডিজাইন করব পাৰিব। মেখেলাখনত গোটেই গাটোত ফুল নাই, তলৰ অংশতহে ফুল আছে। নেক্সট আমি এইযোৰ ব্রিংক পিঙ্ক শেডত এযোৰ ষ্টেপল কটনৰ কাপোৰ দেখুৱাইছোঁ। ইয়াত ব্লু কালারের সূতারে বুটা বসা আছে, আর ধুনিয়াকে চাদরের আসলটোত একটা সুন্দর পাড়ি দিয়া হয়েছে ব্লু কালারের সূতারে। গোটেই গাটোতে সরু সরু বুটা আছে চাদরখনের, গতি এইজোর খুবই ভাল লাগিব, একটা মিনিমালিস্টিক লুক দিব। এইটো দেখিছে আপনাদের চাদরের পাড়িও আছে, চাদর পাড়িটো ব্লু কালারের,
তো আপোনালোকে নিজৰ ইচ্ছা মতে ডিজাইন কৰিব পাৰিব এখন মেখেলা মেখেলাখনটো ঠিক সাদৰখনৰ নিচিনাই ডিজাইন হৰু হৰু বুটা আছে লগতে সাদৰ আসলটো নিচিনাকৈ পাৰিও এটা দিয়া আছে ভাল লাগিলে আপোনালোকে স্ক্রিনশট মারিব আর আমালৈকে পঠিয়াব এটো হল ব্লাউজৰ পিছটো ধুনিয়াকে এটা হৰু ব্লু কালাৰৰ পাৰি দিয়া হৈছে ব্লাউজৰ পিছটো ব্রিং পিংক শেডতকৈ অকমান ডার্ক হয় শেডটো ধুনিয়াকে কন্ট্রাস্ট লুক এটা দিয়েছে আপোনালোকে খুবেই ভাল পাব গতিকে ক্ৰয় কৰিব বিচাৰিলে মেসেজ পঠিয়াব এইজোৰ দাম হৈছে 1950 নেক্সট আমি এইজোৰ বটল গ্রিনত স্টেপল কটনৰ কাপোৰ দেখুৱাইছো কাপোৰযোৰত ধুনিয়া তামাগুণাৰে আৰু পিংক কালাৰৰ হুতাৰে বুটা বছা আছে কাপোৰযোৰ খুবেই সুন্দৰ এখন চাদৰখনত ধুনিয়াকৈ দুটা পিংক কালাৰৰ পাৰি দিয়া হৈছে আৰু লগতে সৰু সৰু বুটা বছা আছে চাদৰৰ পাৰিও আপোনালোকে ইয়াতে লাভ কৰিব চাদৰৰ পাৰিটো পিংক কালাৰৰ সূতাৰে ধুনীয়াকৈ দিয়া হৈছে লগতে আপোনালোকে এখন মেখেলাখনতো ছেইম চাদৰৰ নিচিনাই ডিজাইন আছে আপোনালোকে এইযোৰ কাপোৰ লাভ কৰিব 1650 এইটো ব্লাউজৰ পিচ হয় ব্লাউজৰ পিচটোত ধুনীয়াকৈ পিংক কালাৰৰ পাৰি এটা আছে নেক্সট এইযোৰ আপোনালোকৰ সন্মুখত আনিছোঁ ৰঙা ষ্টেপল কটনৰ মেখেলা চাদৰ এখন চাদৰ হয় চাদৰখনত ধুনীয়াকৈ বগা সূতাৰে কাম কৰা আছে ইয়াত সৰু পাৰি এটা আছে বগা ৰঙৰ সূতাৰে আৰু সৰু সৰু বুটাও দিয়া আছে গোটেই গাটোত চাদৰখনৰ লগতে মিডিয়াম ৰেঞ্জৰো বুটা আছে ইয়াত এখন গোটেই চাদৰখন খুব সুন্দৰ লাগিব এইখন চাদৰৰ লগত মেখেলা দিয়া হৈছে মেখেলাখনৰ ডিজাইনো চাদৰৰ নিচিনা একে ফুলকেইটা মেখেলাখনৰ গোটেই গাত নাই কিন্তু একদম তলৰ পৰ্চনটোত আছে ছেইম চাদৰৰ নিচিনা মেখেলাত সৰু আৰু মিডিয়াম চাইজৰ বুটা আছে লগতে আপোনালোকে চাদৰৰ পাৰি আৰু ব্লাউজৰ পিচো পাব ভাল লাগিলে আপোনালোকে আমালৈ মেছেজ পঠিয়াব স্ক্ৰীনশ্বট মাৰি পেলাই ওপৰত স্ক্ৰীনত নাম্বাৰ দিয়া হৈছে সেই নাম্বাৰত আমাক যোগাযোগ কৰিব সুন্দৰকৈ আপোনালোকক আৰু পাৰিটো দেখুৱাইছোঁ চাদৰৰ পাৰিকেইটা আপোনালোকে নিজৰ ইচ্ছামতে ডিজাইন কৰি ল'ব পাৰিব ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে বিচাৰিলে অফলাইনো আমাৰ দোকানৰ পৰা ক্ৰয় কৰিব পাৰিব মেখেলা চাদৰ দোকানৰ নাম হৈছে আচল আৰু আমাৰ এড্ৰেছটো হৈছে থমথমা নলবাৰী ৰোড শ্বহীদ মুকুণ্ড কাকতি 5 স্থানৰ সমীপতে আমাৰ দোকানখন আপোনালোকে পাব আৰু কিবা অসুবিধা থাকিলে আপোনালোকে আমাক যোগাযোগ কৰিব ফোন নাম্বাৰটো দিয়া হৈছে আৰু নতুন হিচাপে আপোনালোকে অকণমান আমাক সহাৰি জনালে ভাল পাম ছাপোৰ্ট কৰিলে ভাল পাম ধন্যবাদ